So hey there, welcome to your own channel, The Kunal Bhuyan. So আজি ভিডিওটো অলপ ডিফাৰেণ্ট টাইপৰ ভিডিও এটা হ'বলৈ গৈ আছে ঠিক আছে সো এইটো প্ৰচেছ মই এটা কমপ্লিট প্ৰচেছ দেখাবলৈ যাম তোমালোকক ষ্টেপ বাই ষ্টেপ প্ৰচেছটো গোটেই প্ৰচেছটো একদম ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে দেখাম যে কেনেকৈ তোমালোকে কি ক'ত কৰিবলৈ লাগে আৰু নিজৰ কাৰণে এটা ইনকাম চ'ৰ্চ এটা তোমালোকে জেনেৰেট কৰিবলৈ পাৰা চিম্পল চাই একদম ঠিক আছে আৰু এইটো ইনকাম চ'ৰ্চ এনেকুৱা হ'ব যদি তোমালোকে ভালকৈ যদি এপ্লাই কৰা বস্তুবিলাক যেনেকৈ মই শিকাম তেনেকুৱা যদি কৰা আৰু তাত যদি অলপমান এক্সট্ৰা এফৰ্টছো দিয়া তোমালোকে তেতিয়াহ'লে দিনটোৰ বেচিছত যদি মই ক'বলৈ যাওঁ $25 পৰা লৈ পেলাই $50 তোমালোকে ঘটিবলৈ পাৰা ঠিক আছে সো মই যি ৱেবছাইট আনো চব ডলাৰৰ ওপৰতে আনো সো তোমালোকে ধৰা ডলাৰত কামানি কৰিবলৈ পাৰিবা কাৰণ ডলাৰত যেতিয়া কামানি কৰা বৰ্তমান যেটো আমাৰ প্ৰাইস হাইকটো চলি আছে US ডলাৰৰ মতে সো ডলাৰ তোমাৰ $1 হৈছে 82 रुपीस হেতু মতে যদি তোমালোকে $25 এটা কামানি কৰা তেতিয়াহ'লে হেতু এটা পাৰ্ট টাইম বিজনেছৰ মানে বহুত বেছি ভাল এটা ইনকাম চ'ৰ্চ হৈছে 2025 মানে ধৰা তোমালোকৰ ইজিলি আহি যাবলৈ পাৰে ঠিক আছে সো তোমালোকে যদি ভালকে বস্তুখিনি এপ্লাই কৰা মই যেনে শিকাই যাওঁ তাৰ ওপৰত যদি এক্সট্ৰা এফৰ্টছ অকন দিয়া তেতিয়াহ'লে ফৰ শিওৰ এইটো এপ্লিকেবল হ'বলৈ পাৰে ঠিক আছে সো বেছি একো দেৰি নকৰাকৈ চিধা যাওঁ মই তোমালোকক একদম গুগলত গৈ পেলাই দেখাই দিওঁ বস্তুবিলাক মই ওলাই পেলাই অলৰেডি থৈছো সো তোমালোকে কেনেকৈ কি ক'ত কৰিবলৈ লাগে মই তোমালোকক কৈ আছো ঠিক আছে সো ওপৰত মই বহুত কিটা টেপ এনে খুলি পেলাই থৈ দিছো সো তোমালোকে চাবলৈ পাৰা সো টেপ কিটা মই এটা এটাকৈ গৈ পেলাই দেখাম যে ষ্টেপ বাই ষ্টেপ তোমালোকে কৰিবলৈ কি লাগে ঠিক আছে সো ফৰ এণ্ড দ্য ফৰমষ্ট তোমালোকে কৰিবলৈ কি লাগে সেইটো হয় যে তোমালোকে সাৰ্চ কৰিবলৈ লাগিব ঠিক আছে সাৰ্চ কি কৰিবলৈ লাগিব তোমালোকে সাৰ্চ কৰিবলৈ লাগিব ধৰা সবতছে বেছি মানে ধৰা ভিউজ থকা ভিডিও ঠিক আছে যেনেকৈ এতিয়া আমি যদি মানিবলৈ যাওঁ অল ওভাৰ দ্য ইণ্টাৰনেট সবতছে বেছি ভিউজ যোনে মানে যোনবিলাক ভিডিঅ'ছে গেইন কৰে সেইটো হৈছে কিডছ ভিডিঅ'বিলাক এই সৰু পোৱালিবিলাকৰ ফানি ভিডিঅ'ছ হওক বা সৰুবিলাকৰ কাৰ্টুন যিবিলাক ভিডিঅ'ছ হয় সেইবিলাকৰ ভিডিঅ'ছৰ থ্ৰু দি মানে ধৰা বহুত মানে ভিউজ গেইন কৰে ঠিক আছে মই তোমাক এক্সাম্পল পাৰপাছত এটা দেখাই দিওঁ ঠিক আছে চ' ইয়াত যেনেকৈ মই এতিয়া হেৰি কৰোঁ চাৰ্চ কৰোঁ ফানি কিডছ কিডছ ষ্টৰিজ বা কিডছ ভিডিঅ'জ তেনেকৈ মাৰি দিওঁ ঠিক আছে চ' ভিউজবিলাক চাবা তোমালোকে কেনেকুৱা বেচিছত ভিউজ আহে 3.1 মিলিয়ন ভিউজ ঠিক আছে 3.1 মিলিয়ন ভিউজ আহিছে 4 লাখ ভিউজ আহিছে ঠিক আছে 2 লাখ ভিউজ ঠিক আছে চ' 4 লাখ ভিউজ ঠিক আছে চ' মিলিয়নছৰ ওপৰত এইটো তোমালোকে চাবলৈ পাৰা 10 মিলিয়ন ভিউজ এই 1 মিনিটৰ ভিডিঅ'টোৰ ওপৰত ঠিক আছে আৰু ইয়াত যোনটো মানে ভিডিঅ'জ পাৰ আৱাৰটো হয় সেইটো 140টা ভিউজ পাৰ আৱাৰ মানে এটা ভিডিঅ'ত আহি আছে ঠিক আছে বহুত বেছি মানে ভিউজ গেইন কৰা হয় এইটো 2.9 মিলিয়ন ভিউজ এইটো 170 মিলিয়ন ভিউজ ঠিক আছে 170 মিলিয়ন ভিউজ আছে এইটো ঠিক আছে চ' আমি যদি ইয়াৰ তলত চাবলৈ যাওঁ 2 লাখ 4 লাখ 22 মিলিয়ন ভিউজ 10 মিলিয়ন ভিউজ ঠিক আছে 6 মিলিয়ন ভিউজ ঠিক আছে চ' এতিয়া তোমালোকে কৰিবলৈ কি লাগে বস্তুটো সেইটো বুজা ঠিক আছে চ' এইটো যেনেকৈ ইয়াত আছিলে এটা 170 মিলিয়ন ভিউজ ঠিক আছে 170 মিলিয়নছ অফ ভিউজ এটা হেৰি আছিলে মানে চ' এইটো টাইটেলটো কি আছে 5 কিডছ বেষ্ট কালেকশ্যন ফানি বেবি ছংছ এণ্ড ভিডিঅ'জ চ' এইটো আমি কৰিবলৈ কি লাগে এতিয়া আমি এইটো কি কৰিম এইটো আমি ধুনীয়াকৈ ইয়াৰ পৰা মানে কপি কৰি ল'ম ঠিক আছে চ' এইটো ধুনীয়াকৈ আমি মানে কপি কৰি মানে এইটো শ্বেয়াৰ কৰিম আমি ঠিক আছে শ্বেয়াৰ কৰি পেলাই মানে কি কৰিব লাগিব এই লিংকটো আমি কপি কৰি ল'ম ইয়াত ঠিক আছে চ' লিংকটো আমি ইয়াত কপি কৰি ল'লোঁ ইজিলি ঠিক আছে চ' এতিয়া লিংকটো কৰিবলৈ কি লাগে তোমালোকে সেইটো চাবা ঠিক আছে চ' এই লিংকটো থ্ৰু দিয়ে মানে গোটেই কামখিনি হ'ব ইয়াত ঠিক আছে চ' এইটো ভিডিঅ' মই নাজানো এতিয়া কি মই বনাই আছোঁ হয় কিন্তু এইটো কপিৰাইট পাৰপাছো লাগি যাবলৈ পাৰে ঠিক আছে কপিৰাইট যদি লাগি যায় ইউটিউবৰ ফালৰ পৰা তেতিয়াহ'লে মই এইটো ডিলিট কৰিবলৈ লাগে কিন্তু ধৰা মই এইটো ভিডিঅ'টো বনাই আছোঁ যদি থাকি যায় তেতিয়াহ'লে বহুত বেছি ভাল তোমালোকৰ বহুত বেছি বেনিফিট হ'ব আৰু যদি কেনেবাকৈ আঁতৰাই দিবলৈ লাগে তেতিয়াহ'লে একো দিগদাৰী নাই বেলেগ ভিডিঅ' বহুত আছে বেলেগ ইনকাম চ'ৰ্চ বহুত আছে সেইবিলাক আনি থাকিম চেনেলটোৰ ওপৰত ঠিক আছে চ' বৰ্তমানৰ কাৰণে এইটো কপি কৰি ল'লোঁ তোমালোকে ষ্টেপ বাই ষ্টেপ চাই যোৱা যে বস্তুটো কৰিবলৈ কি লাগে ঠিক আছে চ' এইটো মই ইয়াত লিংকটো কপি কৰিলোঁ ঠিক আছে চ' লিংকটো কপি কৰাৰ পিছত মই কি কৰিব লাগে এটা ৱেবছাইট আছে এইটো ইউটিউব থাম্বনেইল ইমেজ ভিউ এণ্ড ডাউনলোড ঠিক আছে চ' তোমালোকে ইয়াত চাৰ্চত মাৰি দিবা ডাউনলোড ইউটিউব থাম্বনেইল বুলি ইয়াতে ধুনীয়াকৈ এইটো হেৰিটো ওলাই গুচি আহিব ঠিক আছে চ' ইয়াত তোমালোকে আহি পেলাই কি কৰিব লাগিব এইটো কপি কৰিব লাগিব ঠিক আছে চৰি ইয়াত পেষ্ট কৰি দিবলৈ লাগিব ঠিক আছে এইটো পেষ্ট কৰি দিলা ইয়াত পেষ্ট কৰি দিয়াৰ লগে লগে যিবিলাক মানে ধৰা থাম্বনেইল আছিলে ভিডিঅ'টো যিটো থাম্বনেইল আছিলে সেইটো চাবলৈ পৰা নাই এইটো একজেক্ট থাম্বনেইলটো ইয়াত ওলাই গ'ল দেখিছানে একজেক্ট থাম্বনেইলটো ইয়াৰ পৰা ওলাই গ'ল হয়নে চ' এতিয়া থাম্বনেইলটো তোমালোকে চাবলৈ পাৰা এইটো থাম্বনেইলে আছিলে এইটো থাম্বনেইলে ইয়াত ওলাই গ'ল ঠিক আছে চ' আমি এতিয়া কি কৰিব লাগে ইয়াৰ পৰা আমি ধুনীয়াকৈ ধৰা ডাউনলোড এছ ডি থাম্বনেইল ইমেজটো ডাউনলোড কৰি ল'লোঁ ঠিক আছে চ' ইয়াৰ পৰা থাম্বনেইলটো আমি যেনেকৈ দেখিছা যে ডাউনলোড কৰোঁ চ' যেনেকৈ দেখিব পাৰা যে থাম্বনেইলটো আমি ইয়াৰ পৰা ডাউনলোড কৰি ল'লোঁ ঠিক আছে চ' থাম্বনেইলটো ডাউনলোড কৰাৰ পিছত আমি কি কৰিব লাগে আমি যাবলৈ লাগে কেনভাত আমি যাম ঠিক আছে চ' কেনভা মই তোমালোকক বুজাইছিলোঁ যদি তোমালোকে ভিডিঅ'টো চোৱা নাই দুটা ভিডিঅ'জ মই কেনভাৰ ওপৰত বনাইছিলোঁ চ' সেইকেইটা তোমালোকে চেক আউট কৰিব পাৰা চেনেলত গৈ পেলাই ঠিক আছে চ' কেনভাত আমি যাবলৈ লাগে কেনভাত গৈ পেলাই কাষ্টম চাইজ বুলি এটা আছে দেখা পাই আছা ঠিক আছে চ' কেনভাত গৈ পেলাই কাষ্টম চাইজত আমি ক্লিক কৰিম কাষ্টম চাইজত ক্লিক কৰি পেলাই এইটো অলপ উল্টা পুল্টা হৈ আছে ঠিক আছে এইটোত আমি দিবলৈ লাগিব 1080 ভালকৈ চাই যাবা খালি বস্তুখিনি কি ক'ত কৰিবলৈ লাগে ঠিক আছে ইয়াত দিম আমি 1920
ঠিক আছে, উইথটো দিম আমি 1080 আৰু হাইটটো দিম আমি 1920 পিক্সেলছত, ঠিক আছে। চ' ইয়াত আমি ক্ৰিয়েট নিউ ডিজাইন এটা ইয়াত হেৰি কৰি দিলোঁ, ঠিক আছে। চ' ক্ৰিয়েট নিউ ডিজাইনত তোমাৰ এটা মানে টেমপ্লেট এটা আমাৰ আগত মানে এই চাইজটো যিটো মানে ধৰা ৰিল বনোৱা হয় বা ধৰা যেনেকৈ টিকটক ভিডিঅ' বনোৱা হয়, ইউটিউব শ্বৰ্টছ বনোৱা হয়, চ' এই চাইজটোত মানে আহি যাবলৈ লাগিব, ঠিক আছে। চ' এই চাইজটোত আহি গ'ল লগালগ, ঠিক আছে। চ' ইয়াত তোমালোকে এতিয়া খালি আপলোড কৰিবলৈ লাগে, যিটো থাম্বনেইল আমি ডাউনলোড কৰিছিলোঁ এইটো আপলোড ফাইল কৰি দিলা, আপলোড ফাইল কৰি পেলাই ডাউনলোডছত গৈ পেলাই এইটো আমাৰ ফাইলটো ইয়াত আহি গ'ল। চ' ইয়াত ড্ৰেগ এণ্ড ড্ৰপ কৰি দিলা, লেপটপ আছে যদি লেপটপত কৰিলা, মোবাইলত আছে যদি মোবাইলত কৰিলা, ঠিক আছে। চ' এইটো আমি কৰি দিলোঁ, ইয়াৰ পৰা ধুনীয়াকৈ ফিক্স কৰি দিলোঁ বস্তুটো, ঠিক আছে। চ' মই অলপ ফাষ্ট ফৰৱাৰ্ড কৰি আছোঁ, এইটো মই ফিক্স কৰি লোৱালৈকে, ঠিক আছে। এতিয়া পিকচাৰটো যেতিয়া ইয়াত লগা হৈ গ'ল, তোমালোকে এতিয়া মানে বস্তুটো ধৰা ইয়াত তোমালোকৰ গ্ৰাফিক ডিজাইনিং স্কিলটো কাম আহিব অকণমান, ঠিক আছে। তোমালোকে ইয়াত ধৰা অকণমান এট্ৰেক্টিভ বনাবলৈ লাগিব, ঠিক আছে। চ' মই তোমালোকক প্ৰিভিয়াছ ডিজাইনবিলাকো দেখাম, মই কেনেকৈ মানে মই হেৰি কৰিছিলোঁ, দুটা এনেকৈ থাম্বনেইল বনাইছিলোঁ ৰিচেণ্টলি, আজিয়ে মই বনাইছিলোঁ যেতিয়া মই ভিডিঅ'টো বনাই আছোঁ। চ' সেইকেইটা মই তোমালোকক দেখাম। চ' অকণমান মানে ক্ৰিয়েটিভনেছটো ইউজ কৰিব লাগিব, যাতে মানুহে এইটোত মানে ক্লিক কৰক, ঠিক আছে। মানুহে যেতিয়ালৈ ক্লিক নকৰিব, ভিউজটো নাবাঢ়িব, তেতিয়াহ'লে তুমি ধৰা তাৰপৰা পইচা ঘটিবলৈ অকণমান টান হ'ব তোমাৰ, ঠিক আছে। চ' মানুহে যাতে থাম্বনেইলটো ক্লিক কৰক, সেইটো কাৰণে তোমালোকে অকণমান এইটো এট্ৰেক্টিভ বনাবলৈ লাগিব, ঠিক আছে। চ' ফাইনেলি এইটো চাবলৈ পাৰা মই যোনটো থাম্বনেইল হয় সেইটো বনাই দিলোঁ, যিমানখিনি মানে বৰ্তমান মাথাত আহিছে মই সিমানখিনিয়ে ঢুকি পালোঁ, ঠিক আছে। সিমানখিনিয়ে মই বনালোঁ সেইটো। চ' ইয়াৰ পৰা ধুনীয়াকৈ তুমি এইটো ডাউনলোড কৰি ল'বা। ডাউনলোড কৰাৰ পিছত খালি তোমালোকে কৰিবলৈ কি লাগে এইটো নেক্সট ষ্টেপটো মই কৈ আছোঁ, ঠিক আছে। চ' এইটো এবাৰ ডাউনলোড হৈ যাবলৈ দিয়া ইয়াৰ পৰা। অলৰাইট, চ' এইটো ডাউনলোড হৈ গ'ল, এতিয়া চাবলৈ পাৰা। চ' ডাউনলোড হৈ যোৱাৰ পিছত মই তোমালোকক ৰিচেণ্ট ডিজাইনছ কিছুমান দেখাম বুলি কৈছিলোঁ। চ' মই ৰিচেণ্ট ডিজাইনছো দেখাই দিওঁ তোমালোকক যে মই কি ডিজাইন কৰিছিলোঁ, ঠিক আছে। চ' এইটো তোমালোকে চাবলৈ পাৰা, এইকেইটা মই ডিজাইন কৰিছিলোঁ ইয়াৰ পৰা, এইটো চাবলৈ পাৰা, ঠিক আছে। সেইটো বহুত ভাবি চিন্তি পেলাই কৰিছিলোঁ তেতিয়া, যাতে মানুহে ক্লিক কৰক, তোমালোকৰ মানে এট্ৰেক্টিভ থাম্বনেইল এটা হ'বলৈ লাগে, যাতে মানুহে সেইটোত মানে ক্লিক কৰক, বুজিছানে। চ' এইটোত এট্ৰেক্টিভ থাম্বনেইল হয়, মানুহে চাব যে মানে কি হয় বস্তুটো, মানে এনেকৈ চাবলৈ বিচাৰিলে মানে ধৰা তুমি তাত ভিউজটো পাই যোৱা, তোমালোকৰ মানে ৰেভিনিউটো তাত ইনকামটো মানে জেনেৰেট হৈ যায়, হয়নে। চ' ইয়াত হৈ গ'ল, মই বস্তুটো ইয়াত তোমালোকক দেখাই দিওঁ, ঠিক আছে। চ' তোমালোকে এতিয়া কৰিবলৈ কি লাগে, তোমালোকে থাম্বনেইলটো ইয়াৰ পৰা ডাউনলোড কৰি ল'লা ধুনীয়াকৈ, ঠিক আছে। চ' এতিয়া তোমালোকৰ যোনটো মেইন যিটো আমাৰ ৱেবছাইট হয় সেইটো হৈছে এইটো, ঠিক আছে। এতিয়া বহুত মানুহে শুনিবলৈ পায়, নুশুনিবলৈ পায় এইটো কথা। চ' এইটো এটা মানে শ্বৰ্ট এণ্ড URL হয় মানে, ঠিক আছে। শ্বৰ্ট এণ্ড URL মানে তোমালোকৰ ধৰা এতিয়া মোৰ তাত লিংক এটা আছে, মানে এই ইউটিউব ভিডিঅ'টো মানে মই লিংক এটা লৈছিলোঁ, হয়নে। ইয়াত যেনেকৈ মই এইটো শ্বেয়াৰ কৰিলোঁ, শ্বেয়াৰ কৰাৰ পিছত মই ইয়াৰ পৰা যিটো লিংকটো কপি কৰিলোঁ, এই লিংকটো মোৰ তাত আছে এতিয়া, হয়নে। চ' এই ৱেবছাইটটোৰ কামটো হৈছে যে আমাৰ যিবিলাক মানে লিংক আছে, সেই লিংকটো মানে সৰু কৰি দিয়া, ঠিক আছে। সৰু কেনেকৈ কৰি দিয়া মানে, ইয়াত ধৰা মই যেনেকৈ এইটো লিংকটো ইয়াত পেষ্ট কৰি দিলোঁ, ঠিক আছে। পেষ্ট কৰাৰ পিছত এইটো দেখিছানে যে ইউটিউবৰ ফালৰ পৰা আছে বস্তুটো, এনেকৈ কিবা কিবি মানে লেটাৰ্ছবিলাক দিয়া আছে, ঠিক আছে। চ' এই বস্তুটো মানে সৰু কৰি পেলাই, এইটো যেনেকৈ এটা লং URL এটা হৈ আছে, এই লং URLটো মানে শ্বৰ্ট URL মানে কৰি পেলাই, ঠিক আছে। ইয়াৰ পৰা যেনেকৈ মই ইয়াৰ পৰা জেনেৰেট কৰি দিম, ঠিক আছে। চ' ইয়াৰ পৰা জেনেৰেট কৰি দিয়াৰ পিছতে মোৰ এইটো নতুন URL এটা আহি গ'ল, দেখা পাইছা, ঠিক আছে। চ' এইটো আমাৰ মেইন ৱেবছাইট হয়। এই URLটো তুমি যেতিয়া মানে ধৰা মানুহে ক্লিক কৰি পেলাই ভিডিঅ'টো চাব, তুমি ইয়াৰ পৰা মানে এই ৱেবছাইটটো তোমাক পইচা দিয়ে তাৰপৰা, ঠিক আছে। চ' এতিয়া মই এই বস্তুটো ইয়াৰ পৰা কপি কৰি ল'লোঁ, লিংকটো ইয়াৰ পৰা কপি কৰি ল'লোঁ। চ' তোমালোকৰ ৱেবছাইট মই অকণমান দেখাই দিওঁ, ঠিক আছে। চ' হাইয়েষ্ট পেয়িং URL shortener, join now and earn up to $220 per 10,000 views, ঠিক আছে। per 10,000 views তোমাৰ ফালৰ পৰা যেতিয়া হৈ যাব, তেতিয়া $220 তোমালোকে পাবলৈ পাৰা, ঠিক আছে। এইটো এটা এষ্টিমেট কৰা হৈছে, কিন্তু ধৰা তোমালোকে ডেইলি বেচিছত মানে ইনকাম ইয়াৰ পৰা জেনেৰেট হয়, ঠিক আছে। চ' ক্ৰিয়েট একাউণ্ট, shorten your URL লিংক এণ্ড আৰ্ণ মানি, ঠিক আছে। চ' ইয়াৰ পৰা মানে বস্তুবিলাক গোটেই গাল তোমালোকে ৱেবছাইটত গৈ পেলাই চাবলৈ পাৰা। চ' মোৰ ডেছবৰ্ডটো তোমালোকক অলপ দেখাই দিওঁ, গৈ পেলাই খালি চিম্পলি তোমালোকে ৰেজিষ্টাৰ কৰিলে হ'ল, আৰু তোমালোকে ইয়াত চাবলৈ পাৰা যে $1 এটা মোৰ ইয়াত মানে এভেইলেবল বেলেঞ্চ এটা হৈ আছে, ঠিক আছে। $1 এটা এভেইলেবল বেলেঞ্চ হৈ আছে। চ' যেতিয়া মোক মানে ধৰা এই লিংকটো ক্লিক কৰা হ'ব, তেতিয়া মানে মোৰ ইয়াৰ পৰা পইচাটো মানে জেনেৰেট হ'ব, ঠিক আছে। চ' এইটোত অলপমান টাইম লাগিব তোমালোকৰ অবভিয়াছলি, ঠিক আছে। চ' এতিয়া লিংকটো কি কৰিবলৈ লাগে মই তোমাক কৈ আছোঁ। চ' Pinterest বুলি এটা ৱেবছাইট আছে, তোমালোকে শুনিছা নাই শুনা মই গম নাপাওঁ। চ' Pinterest বুলি এটা ৱেবছাইট আছে। চ' বহুত মানে ডিমাণ্ডিং মানে ৱেবছাইট হয় এইটো, ঠিক আছে। চ' ইয়াত তোমালোকে মানে চব পাবা, যি বিচাৰা মানে চব পাবা। তোমালোকে যদি ধৰা ইয়াত চাৰ্চ কৰি দিয়া ৱৰ্কআউট বুলি যদি চাৰ্চ কৰি দিয়া, তোমালোকে ৱৰ্কআউট আউটফিটছ, ৱৰ্কআউট ভিডিঅ'জ যদি মই ক্লিক কৰি দিওঁ, চ' মানে ধৰা বহুত ধৰণৰ মানে এইবিলাক ভিডিঅ'জ তোমালোকে চাবলৈ পাৰা, ঠিক আছে। চ' ইয়াত তোমালোকে কি কৰিব লাগিব, তোমালোকে যিটো লিংক আছিলে সেই লিংকটো ইয়াত খালি তোমালোকে ক্ৰিয়েট কৰিবলৈ মানে ধৰা পেষ্ট কৰিবলৈ লাগে, যাতে ইয়াত মানুহে লিংকটোত দেখাওক, তোমালোকৰ ভিডিঅ'জবিলাক দেখাওক, আৰু ইয়াৰ পৰা যাতে তোমালোকৰ সেই ভিডিঅ'টোত যাওঁ, ইউটিউবৰ ভিডিঅ'টোত, আৰু তোমালোকে এটা মানে ৰেভিনিউ শ্বেয়াৰিং এটা ইয়াত পাই যোৱা, ঠিক আছে। চ' ইয়াত তোমালোকে কি কৰিব লাগিব, ইয়াত ক্ৰিয়েট বোলা অপশ্যন এটা আছে, দেখা পাই আছা। চ' ক্ৰিয়েট আইডিয়া পিন হয়, ক্ৰিয়েট পিনত তোমালোকে ক্লিক কৰিবা।
ক্ৰিয়েট পিনত ক্লিক কৰি পেলাই খালি চিম্পল এটা প্ৰচেছ হয় যেনেকৈ ইউটিউব ভিডিঅ' দিওঁ তাতছেও মানে বেছি সহজ হয় ইয়াত তোমালোকে ড্ৰেগ এণ্ড ড্ৰপ টু ক্লিক ইমেজটোত যোনটো আমি ডাউনলোড কৰিলোঁ এইমাত্ৰ চ' সেইটো তোমালোকে খালি ইয়াত আনি পেলাই ড্ৰেগ এণ্ড ড্ৰপ কৰি দিলেই হ'ল ঠিক আছে চ' ফোনত থ্ৰু দি কৰিলে তোমালোকে খালি ডাউনলোড কৰি ল'লে হ'ল ঠিক আছে চ' ইয়াত দি দিলোঁ গোটেই বস্তুটো ইয়াত আহি গ'ল হয়নে ইয়াত তোমালোকে এড এ ডেষ্টিনেশ্যন লিংক বুলি আছে হয়নে চ' ইয়াত তোমালোকে খালি লিংকটো ইয়াত পেষ্ট কৰি ল'লে এইটো লিংকত থ্ৰু দি যেতিয়া যাব তোমালোকে ৰেভিনিউ শ্বেয়াৰিং এটা পাবা ইয়াত তোমালোকে টাইটেল এটা দিবলৈ লাগিব চ' ইয়াত ধুনীয়াকৈ মই থাম্বনেইলটো দি দিলোঁ ডেছক্ৰিপশ্যনটো দি দিলোঁ টাইটেলটো দি দিলোঁ চ' তোমালোকে চাবলৈ পাৰা অল টেক্সট বুলি ইয়াত এটা আছে চ' সেইটো তোমালোকে খালি ডেছক্ৰিপশ্যনটো কপি কৰি পেলাই ইয়াত পেষ্ট কৰি দিলেই হ'ল লিংকটো দিয়া হৈ গ'ল ঠিক আছে চ' ইয়াত একো কৰিবলৈ নালাগে ডাইৰেক্ট খালি তোমালোকৰ ইয়াত ফল্ডাৰ এটা ক্ৰিয়েট কৰিবলৈ লাগে মই ফানি ভিডিঅ'জ বুলি এটা কৰিছোঁ ইয়াত ধুনীয়াকৈ খালি ছেভ কৰি দিবলৈ লাগে ইয়াত নিজে নিজে ছেভ হৈ যাব চ' হৈ গ'ল এইটো তোমালোকে চাবলৈ পাৰা আমি যেনেকৈ দিছিলোঁ ধুনীয়াকৈ ইয়াত ওলাই গৈছে ইয়াত মানুহে চাব এইটো কমেণ্ট কৰিব ধৰা লাইক কৰিব ভিডিঅ'টোত যাব এই লিংকটো থ্ৰু দি যেতিয়া যাব মানুহে তেতিয়া গম পাব যে কেনেকৈ কি ক'ত মানে কৰিব পাৰি ঠিক আছে এইটো লিংকত থ্ৰু দিয়ে যাব যেতিয়া মানে ডাইৰেক্ট মানে ধৰা ভিডিঅ'টোত খোল খাই যাব ঠিক আছে চ' আই হোপ যে তোমালোকে ভিডিঅ'টোৰ পৰা শিকিবলৈ পাৰিলা কিবা এটা নতুন বস্তু চ' এইটো এদিনৰ কাম নহয় তোমালোকে ডেইলি বেচিছত যদি বস্তুবিলাক কৰি থাকা তেতিয়াহ'লে ধৰা দিনটোত যদি তোমালোকে আধা ঘণ্টা এটা ওলাই পেলাই 15 মিনিট এটা ওলাই পেলাই যদি খালি মানে 2 মিনিট 3 মিনিটৰ কাম হয় এইটো এটা ঠিক আছে ইমান ডাঙৰ কাম নহয় তোমালোকে যদি ধৰা 4-5টা ভিডিঅ' যদি ডেইলি বেচিছত এনেকৈ আপলোড কৰা বা থাম্বনেইল দুখন বনাই পেলাই যদি এনেকৈ 4-5টা যদি ডেইলি বেচিছত কৰি থাকা কামটো তেতিয়াহ'লে ধৰা লাহে লাহে তোমাৰ ফলোৱাৰ্ছো বাঢ়িব পিণ্টাৰেষ্টৰ ওপৰত আৰু তোমাৰ এংগেজমেণ্টটো বাঢ়িব এংগেজমেণ্ট যেনেকৈ বাঢ়িব তোমালোকৰ ভিউজো বাঢ়িব আৰু ভিউজ যেনেকৈ বাঢ়িব তোমালোকৰ ধৰা পইচাও তাৰপৰা বাঢ়িব হয়নে চ' এটা সৰু বহুত প্ৰচেছ হয় তোমালোকক ষ্টেপ বাই ষ্টেপ মই বুজাই দিলোঁ যে কেনেকৈ কি কৰিবলৈ লাগে প্ৰথমে ইউটিউবত যাব লাগে তাৰপিছত থাম্বনেইল ডাউনলোড কৰিবলৈ লাগে কেনভাত গৈ পেলাই ধৰা এনেকুৱা এট্ৰেক্টিভ থাম্বনেইল এটা তোমালোকে বনাবলৈ লাগে ডেছবৰ্ডত আহিবলৈ লাগে লিংকটো তোমালোকে শ্বৰ্ট কৰি লৈ পেলাই ইয়াত খালি পিণ্টাৰেষ্টত আহি পেলাই ধুনীয়াকৈ আপলোড দিবলৈ লাগে খালি সেইটোৱে এটা চিম্পল প্ৰচেছ ঠিক আছে চ' আই হোপ যে তোমালোকে বেনিফিট পালা এই ভিডিঅ'টোৰ পৰা কিবা চেনেল যদি ফাৰ্ষ্ট টাইম আছে ছাবস্ক্ৰাইব কৰি দিয়া আৰু বহুত বেছি বেনিফিচিয়েল কণ্টেণ্ট আছে এই চেনেলটোৰ ওপৰত চ' তোমালোকে ছাবস্ক্ৰাইব কৰি পেলাই ডাইৰেক্ট চেনেলত গৈ পেলাই ভিডিঅ'বিলাক চোৱা আৰু ছাবস্ক্ৰাইব এইকাৰণেও কৰিবা যাতে নেক্সট যিবিলাক কণ্টেণ্ট আহিব সেইবিলাক বহুত ভেলুৱেবল কণ্টেণ্ট হ'ব চ' সেইটো কাৰণে ছাবস্ক্ৰাইব কৰি থবা আৰু এই ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছৰ লগত ৰিলেটিভছৰ লগত যাৰ লগত শ্বেয়াৰ কৰা নিজৰ লাভ ওৱানছৰ লগত শ্বেয়াৰ কৰা যাতে তেওঁলোকে বেনিফিট উঠাবলৈ পাৰক ঠিক আছে চ' বাকী that was all from my side বাকী show love and support and let's grow awesome